ৰিপুন বৰাৰ প্ৰতি অনাস্থা বাঢ়িছে প্ৰদেশ কংগ্ৰেছত। তাৰে ফলশ্ৰুতিত সোমবাৰে কংগ্ৰেছৰ পৰা পদত্যাগ যুৱ নেতা পাৰ্থপ্ৰতিম বৰাৰ। সমালোচনাৰে থকা সৰকাৰ ৰিপুন বৰাক। ৰিপুন বৰাৰ নেতৃত্বত নিশ্চিন্ন হ'ব কংগ্ৰেছ। গুৱাহাটীত নিজৰ পদত্যাগ ৰাজহুৱা কৰিলে নেতাগৰাকীয়ে। পাব্লিক লাইফত যিদৰে আমাক হিউমিলিয়েট কৰা হৈ আছে প্ৰত্যেক বাৰে বাৰে, বিশেষকৈ মোৰ বাবে, মই আৰু কংগ্ৰেছ দলত নথকাটোৰ সিদ্ধান্ত লৈছোঁ। মোৰ নিজৰ ছেল্ফ ৰেচপেক্ট আৰু ডিগনিটি বচাই ৰখাৰ বাবে মই কংগ্ৰেছ দলৰ পৰা অব্যাহতি লৈছোঁ। তেওঁৰ এগেষ্টত যিখিনি অভিযোগ আছে, তেওঁৰ এগেষ্টত যি নাৰীজনিত অভিযোগ, পইচা লোৱাৰ অভিযোগ, যি অভিযোগ ৰাইজে কৰি আছে, সেই অভিযোগৰ তদন্ত আজি কোনে কৰিব? কোনো দিনেই, কোনো কালে মই দলৰ বিৰুদ্ধে, হাইকমাণ্ডৰ বিৰুদ্ধে কোৱা নাই। আমি ব্যক্তিৰ বিৰুদ্ধে সদায় কৈ আছিলোঁ। অকল ৰিপুন বৰা ডাঙৰীয়া অদক্ষতাৰ প্ৰমাণ দি দাঙি ধৰি আছিলোঁ। যুৱ নেতাগৰাকীৰ স্পষ্ট মত, নিজৰ সমষ্টিতে ভিত্তি নথকা ৰিপুন বৰা সভাপতিৰূপে সম্পূৰ্ণ ব্যৰ্থ। মিছন আশী নহয়, মিছন আঁঠু পূৰা কৰিব নোৱাৰে ৰিপুন বৰাই। বিধায়কৰ 80খন আসন নহয়, টেণ্ট হাউচৰ 80খন চকীহে কিনিব পাৰিব ৰিপুন বৰাই। ৰিপুন বৰাক যুৱ নেতাগৰাকীৰ কটাক্ষ। যিজন সভাপতিয়ে কংগ্ৰেছ দলৰ সভাপতি হৈ থকা অৱস্থাত তেওঁ যুৱ কংগ্ৰেছৰ সভাপতিজন জিকাব নোৱাৰে, তেওঁ গৈ পেলাই বেলেগৰ লগত যদি ক'ত আপোনাৰ বেলেগ জিকাব? ৰিপুন বৰা ডাঙৰীয়া থকালৈকে অসমত আৰু মই নাভাবোঁ মিছন 80 হ'ব। এইটো মিছন বহুতে কৈছে, মিছন এইটো 08 হ'ব। হাঁ, আৰু চকীটো তেওঁ সেই MLA ছিট নহয়, এইটো এই টেণ্ট হাউচৰ ছিট পাবগৈ 80খন। এইটো MLA ছিট পোৱাটো ৰিপুন বৰা ডাঙৰীয়া থকালৈকে এইটো অসম্ভৱ। এবাৰ ক'লে মই নৈতিক দায়িত্ব স্বীকাৰ কৰি ৰিজাইন দিছোঁ। এবাৰ তেওঁ ক'লে মই ৰেজিগনেশ্যন দিয়া পাৰ্মিশ্যন বিচাৰিছোঁ। আৰু যোৱা পৰহি আমি দেখা পালোঁ তেওঁৰে ৰাইট হেণ্ড লেফ্ট হেণ্ডত থকা দুজন অফিচ বিয়াৰে তেওঁৰ ছাপৰ্টত তেওঁৰ সভাপতি থাকিব লাগে বুলি ছিগনেচাৰ কেম্পেইন কৰি আছে। গতিকে তেওঁ ৰেজিগনেশ্যন দিছেনে এইটো, নে তেওঁ ৰেজিগনেশ্যনৰ নাটক কৰিছেনে? ইফালে সভাপতিগৰাকীৰ বিৰুদ্ধে পুনৰ সৰব হ'ল ৰমেন বৰঠাকুৰ। পূৰ্বতে ৰিপুন বৰাৰ বিৰুদ্ধে বহু বিস্ফোৰক অভিযোগ কৰা ৰমেন বৰঠাকুৰে সোমবাৰে প্ৰাগ নিউজক কয় ৰাজীৱ ভৱনত এতিয়া গুণ্ডালাজ চলিছে। ৰাজনৈতিক গুণ্ডা বাঢ়িছে ৰাজীৱ ভৱনত। নিলম্বনৰ বিৰুদ্ধে ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব ৰমেন বৰঠাকুৰ। সিদিনাখন যিখন বৰ্ধিত কাৰ্যনিৰ্বাহক হৈছিল, যিখন কাৰ্যনিৰ্বাহকত মোৰ বৰখাস্তৰ সিদ্ধান্ত লোৱা হৈছিল, সেই কাৰ্যনিৰ্বাহখনতো মই উপস্থিত আছিলোঁ। মোক কথা ক'বলৈ দিছিলোঁ বুলি কিবা কৰিবলৈ প্ৰমাণ কৰিব যদি পাৰে চাওঁচোন, মই তাততো মোক কথা ক'বলৈ দিয়া হোৱা নাছিল। টেটু চিপি জ্যেষ্ঠ কংগ্ৰেছী নেতাক ৰাজীৱ ভৱনত সোমালে মৃত্যুৰ ভাবুকি দিয়া, হাত ভৰি ভাঙি দিয়াৰ ভাবুকি দিয়া, ৰিপুন বৰাৰ অধ্যক্ষতাত যোৱা 13 তাৰিখে যিখন অফিচ বিয়েৰৰ মিটিং হৈছিল, তাত ৰমেন বৰঠাকুৰ আহিলে মাৰি পিটি খেদি দিব লাগে বুলি কৈছিল। দলত আৰু গণতন্ত্ৰ ৰক্ষা কৰিবৰ কাৰণে, দলত আৰু একনায়কত্ববাদ ৰক্ষা কৰিবৰ কাৰণে কিন্তু দলতো কিছুমান সাহসী মানুহৰ প্ৰয়োজন আছে। এনেদৰেই এতিয়া বহুদা বিভক্ত প্ৰদেশ কংগ্ৰেছ। ফালাবাহক জোৰা লগাব কোনে? ৰাজ্যত পুনৰ উত্থান হ'বনে কংগ্ৰেছৰ? কংগ্ৰেছৰ আজিৰ ভাঙোনমুখী অৱস্থাত এয়া লাখটকীয়া প্ৰশ্ন। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰণৱ দাসৰ সৈতে নয়নজ্যোতি ভূঞাৰ ৰিপোৰ্ট, প্ৰাগ নিউজ।